গাইজ, আমাৰ ওম কিমান ব্যস্ত হৈ আছে দেখাই দিবি। তো কিমান তুমি বিজি, কি কৈছা? হেল্ল' এভৰিৱান, মই প্ৰীতি শইকীয়া। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটিলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আৰু আজি মোৰ ব্লগটো ষ্টাৰ্ট হ'ব এওঁৰ লগত। মানে মই যাবলৈ আছে এতিয়া দুই তিনিআলি, গধূলি 6টা বাজিছে। তাৰ আগত মই ঘৰৰ কিছুমান কাম কৰি থৈ যাবলৈ ওলাইছোঁ, যেনেকৈ হ'ল এখেতৰ জলপান খুওৱা। মই আধা ঘণ্টাৰ কাৰণে গৈ আছোঁ, সেইটো কাৰণে মানে বেছি সময়ৰ কাৰণে যেতিয়া যাওঁ তাক লৈ যাওঁ লগত, আধা ঘণ্টাৰ কাৰণে গৈ আছোঁ, সেইটো কাৰণে আনিশাৰ লগত থৈ যাম। তো বলো তেতিয়াহ'লে মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। খালে এতিয়া ওম আহিব মোৰ কুচলে, মানে ওম আহিব মাকৰ কুচলে। এয়া আহি গ'ল ওম। এইচোন কোন এইচা কৈ দিয়া, আ আ নাটানে নহয় দেহা, দু পাম যে। যেতিয়াই মেচিনটো ওচৰলৈ আহিব এইডাল সদায় টানিব আৰু এইডাল দেখি পুৰা এক্সাইটেড হৈ যায়। এয়া বাপেকে হামিয়াই আছে। আকৌ এবাৰ মাৰি দিয়াচোন, আমি মাৰি দিয়া, সদায় এনেকুৱাই কৰে। দেখিছা
কিবা খাবা মোমো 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 কেনে কে দাদা 40 40 টাকা হাফ প্লেট দি দিওকসন এই ইয়াতে থাকে নেকি আপনাকে এনেওটো দিয়ে থাকে এনে নিদিয়ে খাই থাকে দিলে দিলে খাব দিলে খোৱা হৈ গ'ল মুচি দিওঁতে কেমেৰাত আৰু ধুনীয়া আহিছে বান্ধা আছে